So hey, what's up guys, good morning everyone and welcome back to my YouTube channel. So আজি 14 October and মই কলিয়াবৰ to Gogamukh যাম মানে ঘৰ যাম and last video ত গুৱাহাটী to কলিয়াবৰ আহিছিলো. So now কলিয়াবৰ to Gogamukh মানে ঘৰ and weather পুৰা ঠাণ্ডা মানে অলপ আগত বৰষুণ দিছিলে এতিয়া নাই দিয়া বাৰু বৰষুণ নিদিলে হ'ল বাকি সৰু সৰু বৰষুণ দিলে একো নাই কেছ নাই ৰেইনকোট চেনকোট লগাই থৈ আছে ভালকে লাগেজবোৰত তো প্ৰব্লেম নাই এতিয়া কলিয়াবৰ তিনিআলি পালো এতিয়া গ'লো গুৱাহাটী ৰাইট চাইডে যাব লাগিব এতিয়া এণ্ড একদম অকলে অকলে আজি কালি লগত আহিছিলোঁ তিনিজন তো ভাল লাগিছিল আহি আজি অকলে অকলে একদম শ্ল' আৰু কিয় নাজানো মই শ্ল' মানে অকলে অকলে ইমান শ্ল' যোৱা হয় এতিয়া গৈছোঁ গোগামুখ চাগে গধূলি পামগৈ সেনেকুৱা টাইপ হৈ যায় লগত থাকিলে জোচ থাকে মানে ইমান জোচ নাথাকে এটা জোখত গৈ থাকোঁ লাহে লাহে 60-70 ইমানেই 4 লেন ৰুট বনাই আছে ঘৰলৈ যাবলৈ টেনশ্যন নাই অলপ দিনৰ পিছত হৈ যাব চাগে বেছি দিন নালাগে এইবিলাক বনাই থাকোঁতে না অলপ খাটাটা ৰ'দত গৈ আছোঁ যেনেকৈ গুৱাহাটীটো নগাঁও বিন্দাছ তেনেকৈ গুৱাহাটীটো ঘৰ বিন্দাছ যাব পাৰিম এতিয়া কলিয়াবৰ ব্ৰিজ পাইছোঁ এইপিনে নতুন বনাই আছে মৰ্ণিঙত একো ইমান মজা লাগে কি ক'বা কিন্তু আবেলি ইমান হৈ গ'লে বেয়া লাগে আৰু অকলে গৈ ত' মৰ্ণিঙত ওলাই দিছোঁ সোনকালে পামগৈ আৰু ঘৰ এণ্ড এতিয়া তেজপুৰ পালোঁ মিছন চাৰিআলি ত' এতিয়া এফালে যাব লাগিব মানে ৰাইট চাইডে বিশ্বনাথ চাৰিআলি ৰোড নে কি কয় মই ভালকৈ নাজানো লম্বা গাড়ি বাবা কি হাইট বে মাৰুতি সুজুকি আজি এনেকুৱা চালে ৱেডাৰ পাইছোঁ না ৰ'দ দিছে না বৰষুণ দিছে মৰ্ণিঙৰ পৰা এনেকুৱাই হৈ আছে কি লাগ মোৰ সদায় ৰ'দ আহিব লাগে না বৰষুণ আজি মজা লাকে টানিছে আজি মোক জাষ্ট লালুক পালোঁ অলপ উঠিছোঁ মানে পিঠি চিঠি বিষাই গৈছে বেক পেইন ৰাস্তা বহুত ভাল হ'ল ইয়াত আগতে জেগাই জেগাই বেয়া আছিলে চ' বহুত টাইম লাগি যায় এণ্ড সোনকালে বাকীখিনিও য'ত য'ত বেয়া আছে ভাল হ'ব আৰু 2019ৰ ভিতৰত মানে জাষ্ট ভাবিছোঁ এনেকুৱা হ'ব বুলি ত' গাইজ নাও লখিমপুৰ পালোঁ লখিমপুৰ মেইন টাউন পাম এতিয়া জাষ্ট
গণেশ মন্দিৰ ক্ৰছ কৰিলোঁ মানে চাহ খালোঁ এণ্ড টাইম হৈছে 10:20 10:20 আৰু বেছি টাইম নাই আৰু পামগৈ আৰু ঘৰ গোগামুখ সুবাঞ্চী নদী এখন সুবাঞ্চী নদী হয় এইফালে অৰুণাচল বেছি দূৰ নহয় ইয়াৰ পৰা 12 কিলোমিটাৰমান হয় অৰুণাচললৈ 12 কিলোমিটাৰ নহয় নেকি অৰুণাচললৈ যাম এদিন এতিয়া আহিছোঁ যেতিয়া গোগামুখলৈ আৰু 5 কিলোমিটাৰমান আছে বেছি নাই চ' গাইজ নাও গোগামুখ পালোঁ অলপ গ'লেই আমাৰ ঘৰ পাম চ' ৰাইডটো গৈ ভাল লাগিলে এণ্ড বহুত জল্দি পালোঁহি আজি মানে ঘৰ আগতে বহুত টাইম লাগিছে কি নাজানো আজি ইমান জল্দি পালোঁ নিজে গম নাপাওঁ মানে ৰাস্তাটো ভাল হ'ল যে সেইকাৰণে জল্দি পালোঁ নেকি মেবি চ' গাইজ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ যি কৰিবলৈ আছে কাম কৰি দিবা বাই বাই গাইজ নেক্সট ভিডিঅ'ত লগ পাম এণ্ড আৰু ঘৰত আহিছোঁ যেতিয়া কেইটামান ৰাইড মাৰিম ওচৰতে মানে পাচিঘাট যাম নেকি মেবি চাই লওঁ ক'ত যাওঁ বাই বাই গাইজ